Subscribe now and press the bell icon. Never miss an update. Namaskar bondhu bhaiyokol aji ami ratio and proportion or video 5 number part tu ami abodabole ulaisu tar hote moi apunalokor pora agor video gitar comment agor video gitar mora moi comment bisarisu kenuga pale video gitar sai kene aru bohute koisil ki video bilak mane te loke likhiboloi mane problem hoi ase otike moi te lokok eta tips eta disu tumaloke hei koriba prothomote video gitar pause kori kori question gitar likhiloba tar bosot video gitar sai kene এবাৰ বুজি লবা আৰু এনেকে পজ কৰি কৰি লিখি যাবা তেনেকুৱা কৈ লিখিব লাগিব নহলে উপায় নাই বৰ্তমান বিষয় মই বাৰু বিশেষ কিবা ব্যৱস্থা কৰি গেনে যাতে মই আৰু ভাল কৈ ডাঙৰ কৈ লিখিব পাৰো তাৰ কাৰণে মই ব্যৱস্থা কৰিম তো আজি বলক আজি মই প্ৰথম কোৱেশ্চনটো আজি আগবাৰো ইয়াত কোৱেশ্চনটো দিয়া আছে ভিজিটৰ্স টু শো ওয়েৰ চার্জ 12 হিটছ অন দা ফার্স্ট ডে 9.50 অন দা সেকেন্ড এণ্ড 4 অন দা থার্ড ডে And the total attendance on 3 days were in the ratio 3:6:11 respectively. Find the average charge per person for the whole show. গটিকে আপোনালোকে প্ৰথমতে ইয়াত ratio দিয়া আছে 3 টা দিনৰ এটা আছে 3:6 আৰু লাষ্টত আছে 11. গটিকে গটেকেইটাকে আপোনালোকে যেটো ratio দিয়া আছে গটিকে তাৰ লগত আপোনালোকে x বুলি গটেকেইটাৰ লগত এটা এটা ধৰি গনে ধৰি লব প্ৰথমতে মই কৰি দিছোঁ मैच तो आपन लोगो जदि ए मैच क्वेश्चन तो जदि आपन लोगो कॉपी तुला होइसे आपन लोगो पिसर खंडखिनि साउ मय एखिनि अलमान गुसाय दिसु पॉज करै आपन लोगो ए क्वेश्चन तो लेखि लबा मय क्वेश्चन डांगर कारणे मय यात मुसि दिलु यात साबा मय दिसु आपन लोगो प्रथमे धरि लबो जे लेट तीनटा रेशियो दि आसे 3x आरो एटा धरिबो 6x नेक्स्ट धरिबो आपन लोगो 11x গটিকে তিনিটা ৰেশিও দি আছে এইকিনিটাকে আমি এটেনডেন্স তিনিটা দিনত তেওঁলোকৰ কিমান কিমান আছিল 3x 6x আৰু 11x বুলি আমি ধৰি ললো তিনিটা দিনৰ এটেনডেন্স এইকিটা হল তিনিটা দিনৰ এটেনডেন্স প্ৰথম দিনা আছিল 3x সেকেন্ড দিনা হল 6x আৰু লাষ্ট দিনা হল 11x গটিকে এতিয়া আমি ইহতৰ টোটেল এটেনডেন্সটো আমি তিন দিনৰ এটেনডেন্সটো পাব লাগিলে আমি কি কৰিব লাগিব টোটেল তিনৰ দিনৰ প্ৰথম দিনৰ পৰা প্ৰথম সেকেন্ড ফার্স্ট সেকেন্ড এণ্ড থার্ডৰ এটেনডেন্সটো যোগ কৰিব লাগিব এডিশন কৰিব লাগিব গটিকে যোগ কৰিলে আমি তিনটা দিনৰে আমি এটেনডেন্স পাম অৰ্থাৎ আমি এই গটে গিতা আমি যোগ কৰিম 3x 6x এণ্ড 11x এই গিতা যোগ কৰিলে কিমান ওলাব 20x এটো আমি পালো টোটেল এটেনডেন্সটো পালো এতিয়া আমি নেক্সট আৰু কাম এটা আছে এটো কৰিম কৰাৰ পিছত আমাৰ মেটচটো ওলাই যাব এতিয়া সব তেওলোকে দিছে কি যে 12 টকা প্ৰথম দিনত আৰু 9.50 টকা সেকেন্ড দিনত আৰু তৃতীয় দিনা দিছে তেওলোকে 4 টকা কৈ দিছে চার্জ ভিজিটৰ বিলাকে ভিজিটৰ বিলাকে যে সব ফার্স্ট দিনা প্ৰথম দিনা ভিজিটৰ আহিছিল ভিজিটৰৰ প্ৰথম দিনা ৰেশিও হল 3 আৰু সেকেন্ড দিনা ৰেশিও হল 6 আৰু থার্ড দিনা ৰেশিও হল 11 গটিকে প্ৰথম দিনা আমি ভিজিটৰৰ পৰা পইচা পাইছিলো 12 টকা সেকেন্ড দ্বিতীয় দিনা পাইছিলো 9.50 টকা আৰু তৃতীয় দিনা পাইছিলো 4 টকা গটিকে ভিজিটৰছে কিমান টকা দিলে টোটেল 3 দিনত আমি তো টোটেল 3 দিনত কিমান এটেনডেন্স আছিল হেতু আমি উলাই ললো 20x এতিয়া আমি টোটেল কিমান পয়সা কালেকশন হল 3 দিনত হেতু আমি উলাম গটিকে হেতু উলাব লাগিলে আমি কি কৰিব লাগিব সক প্ৰথম দিনা আছিল 12 জন ভিজিটৰ 12 জন ভিজিটৰৰ পৰা আমি পাইছিলো 12 টকা পাইছিলো 3x ৰেশিও দি আছে ভিজিটৰৰ প্লাস টোটেল ওলাইছো কাৰণে আমি প্লাস কৰিছো দ্বিতীয় দিনা আছিল 9.50 পাইছিলো ইনটু কিমান x 6x কিমান জন ভিজিটৰ প্লাস 11 প্লাস 4x 4 টকা পাইছিলো কিমান জনৰ পৰা 11x গতিকে এইখিনি আপোনালোকে কৰিলে লাষ্টত এইখিনি পাব কেলকুলেশ্যন কৰি পাব 137x এইটো হ'ল টোটেল চাৰ্জ আমি পইচা পাইছিলোঁ
3 দিনৰ ভিজিটৰ বিলাকৰ পৰা 137x গটিকে এই x ৰ মানটো যদি আমি পাব পাৰো তেতিয়া আহে আমি ইহতৰ পৰা x ৰ মানটো যদি আমি x ৰ মানটো দিয়া আছে কাৰণে আমি ইহতৰ পৰা আমি টোটেল হেতু পোৱা নাই গটিকে আমি এই x টো নহা কৰিব লাগিলে আমি ইয়াক ডিভাইড কৰিম পার পার্সনৰে আমি টোটেল পয়সাটোক আমি ডিভাইড কৰিম টোটেল আমাৰ টোটেল টোটেল পার্সন কিমান টোটেল কিমান জন ভিজিটৰ আহিছিল 3 দিনত ইহতৰ মানটো হল 20x আৰু টোটেল আমি 3 দিনৰ পয়সা কিমান পালো 137x গটিকে টোটেল পয়সাটোক আমি টোটেল মানুৰে টোটেল ভিজিটৰছৰে আমি ডিভাইড দিলে আমি টোটেল এভারেজ চার্জ আমি এভারেজ কিমান পালো আমি হেতু উলাব পাৰিম গটিকে ইয়াতে কোশ্চনটোত এভারেজ উলাব দিছে এভারেজ চার্জ উলাব দিছে পার পার্সন এজনে কিমান কৈ দিছে পার পার্সন উলাব দিছে গটিকে ইয়াত আমি টোটেল এমাউন্টটো আমি টোটেল ভিজিটৰছৰ সংখ্যাৰে আমি ডিভাইড কৰিম ডিভাইড কৰিলে আমি টোটেল ইয়াত এভারেজ চার্জ মানে এজন পার পার্সনৰ কিমান কৈ বৰছে হেইটো পাম গটিকে মই দেখাই আছো কেনে কি কৰে ইয়াত চাব আমি টোটেল পয়সা পালো 137x আৰু আমাৰ টোটেল ভিজিটৰ আছিল 20x গটিকে xx কাটা গেল আৰু 137ক আমি 20 ৰে হৰণ কৰিলে আমি পালো 6.85 অর্থাৎ আমি গম পালো কি এভারেজ চার্জ পার পার্সনৰ 6.85 টকাকে যাব মানে এজন মানুহৰ 6.85 টকাকৈ যাব এটো আনসার তো বলা আছে নেক্সট কোয়েশ্চনটো আমি আগবাঢ়ো ইয়াৰ কোয়েশ্চনটো দিয়া আছে ৰেশিও অফ দা ইনকামস অফ এ বি এণ্ড সি লাষ্ট ইয়াৰ ওয়াজ 3:4:5 The ratio of the individual income of the last year and this year are 4:5, 2:3, 3:4 respectively. If the sum of their present income is 78800, then find the present individual income of A, B, and C. Yet ratio there is a tinita A, B, C. A, B, C income there is a yet ratio of income there is a A, B, C last year 3:4:5. And here the individual income as a last year. 4:5, 2:3, and 3:4 আৰু হিয়টৰ প্ৰেজেন্ট ইনকাম যিটো আছিল তাৰে সাম হল 78800 গতিকে হিয়টৰ প্ৰেজেন্ট ইনডিভিজুৱেল ইনকাম কিমান এবিচিৰ হেতু উলাব দিছে গতিকে ইয়াত আপোনালোকে প্ৰথমতে তেওঁলোকৰ ৰেচিঅ' যোনটো দিছে তেওঁলোকৰ লাষ্ট ইয়াৰৰ 3:4:5ৰ সেইটো আপোনালোকে ধৰি ল'ব যে 3x 4x and 5x respectively of their income A, B and C last year. Then তেওঁলোকৰ প্ৰেজেণ্ট ইনকামটো আপোনালোকে ৰেচিঅ'টো আপোনালোকে তাৰ লগত মাল্টিপ্লাই কৰিব চাওক আপোনালোকে দেন এজ প্ৰেজেণ্ট ইনকাম এনেকৈ লিখিব এনেকৈ কৰি কেনে আপোনালোকে 4:5 দিছেতো গতিকে 5/4 বুলি ধৰি ল'ব সেইটো মানে যিহেতু প্ৰেজেণ্ট ইনকাম হয় গতিকে তেওঁলোকৰ এই ৰেচিঅ'টো আপোনালোকে 5/4 ধৰি ল'ব 5/4 × 3x আৰু ঠিক তেনেকৈ আপোনালোকে বিলটো 3/2 আৰু চিলটো 4/3 বুলি ধৰি কিনে আপোনালোকে সেই ৰেচপেক্টিভ যোনকেইটা তেওঁলোকৰ ৰেচিঅ' আছে লাষ্ট ইয়াৰৰ সেইটো আপোনালোকে মাল্টিপ্লাই কৰিব যিহেতু লাষ্ট ইয়াৰ দিয়া আছে গতিকে ইহঁতৰ যোনটো ৰেচিঅ' আছে সেইটো মানে তেওঁলোকৰ ৰিভাৰ্ছ হৈ যাব চেঞ্জ হৈ যাব যিহেতু এইটো 4:5 আছে এইটো আমাৰ যদি প্ৰেজেণ্ট হ'ল প্ৰেজেণ্ট যদি হ'ল হয় তেতিয়াহ'লে এইটো 4/5 × 3x হ'ল হয় এইটো এৰ কথা কৈছোঁ মই ঠিক তেনেকৈ বাকীকেইটাৰো তেনেকুৱাই হ'ব কিন্তু যিহেতু ইয়াত লাষ্ট ইয়াৰ দিয়া আছে গতিকে 3x × 5/4 হ'ব লাষ্ট ইয়াৰ কাৰণে সেইটো ওলোটা হৈ গ'ল আৰু যিহেতু যদি এইটো প্ৰেজেণ্ট ইয়াৰ দিলা হয় প্ৰেজেণ্টৰ দিলেহেঁতেন তেতিয়াহ'লে 4/5 হ'ল হয় এতিয়া মই কৰি দিছোঁ আপোনালোকে বোধহয় কোৱেশ্যনটো নোট ডাউন কৰা হৈছে মই এই কোৱেশ্যনটো ইয়াৰ পৰা গুচাই দিছোঁ আপোনালোকে মই অংকটো কৰি দিছোঁ প্ৰথম আপোনালোকে ধৰি ল'ব তেওঁলোকৰ এ বি চিৰ লাষ্ট ইয়াৰ ইনকাম কিমান আছিল এৰ আছিল 3x বিৰ আছিল 4x চিৰ আছিল 5x এতিয়া তেওঁলোকৰ
প্রেজেন্ট ইনকাম, তেওঁলোকৰ বৰ্তমানৰ ইনকাম কিমান আছে, যিহেতু তেওঁলোকৰ ৰেচিঅ' দিয়া আছে লাষ্ট ইয়াৰৰ, আৰু তেওঁলোকৰ যোনটো আৰু এটা ৰেচিঅ' দিয়া আছে তেওঁলোকৰ যোনটো ইণ্ডিভিজুৱেল ইনকাম, তেওঁলোকৰতো ৰেচিঅ' দিয়া আছে তেওঁলোকৰ ইনকামৰ এ বি চিৰ লাষ্ট ইয়াৰৰ ইনকাম দিয়া আছে, আৰু তেওঁলোকৰ ইণ্ডিভিজুৱেল ইনকাম যোনকেইটা আছিল সেই ইণ্ডিভিজুৱেল ইনকামৰ তেওঁলোকৰ তাৰো ৰেচিঅ' দিয়া আছে, আৰু কিহৰ ৰেচিঅ' দিয়া আছে সেইটো লাষ্ট ইয়াৰৰ, দুয়োটাই লাষ্ট ইয়াৰৰ। গতিকে আপোনালোকে যিহেতু ৰেচিঅ' দিছিল, এ ৰেচিঅ' আছিল 4:5, গতিকে এইটো আপোনালোকে ওলোটা কৰি দিব 5/4 × 3x, এইটো হ'ল প্ৰেজেণ্ট ইনকাম, এইটো হ'ল প্ৰেজেণ্ট ইনকাম, এৰ প্ৰেজেণ্ট ইনকাম, এৰ প্ৰেজেণ্ট ইনকাম, এইটো হ'ল এৰ প্ৰেজেণ্ট ইনকাম। ঠিক তেনেদৰে আপোনালোকে বিৰ প্ৰেজেণ্ট ইনকাম ওলাব, বিৰ ৰেচিঅ' দিয়া আছে 2:3, গতিকে 3/2 × ৰেচিঅ' দিয়া আছে 4x, গতিকে 3/2 × 4। ঠিক তেনেকৈ চিৰ ওলাব আপোনালোকে, চিৰ আছে ৰেচিঅ' 3:4, গতিকে 4/3 × 5, তেনেকৈ ওলাব, মই দেখাই আছোঁ। ইয়াত দিয়া আছে যে এৰটো মই কৰি দিছোঁ, এৰটো দিয়া আছে যে এইটো দিয়া এৰ প্ৰথম ইনকাম এৰ আমি এইটো ধৰি ল'লোঁ, এ বি এণ্ড চিৰ আমি ৰেচপেক্টিভ ৰেচিঅ' আমি ধৰি ল'লোঁ যে 3x, 4x, and 5x আমি ধৰি ল'লোঁ। গতিকে ইহঁতৰ এতিয়া আমি এৰ প্ৰেজেণ্ট ইনকাম ওলাম, এৰ প্ৰেজেণ্ট ইনকাম ওলাম আমি 5/4 × 3x = হ'ব আমাৰ 15x/4। ঠিক তেনেকৈ বিৰ ওলাম 3/2 × 4x, কৰিলে হ'ব 6x। ঠিক তেনেকৈ চিৰ ওলালে 4/3 × 5x = 20x/3, এইটো ওলাব। এইটো ওলাৰ পাছত আপোনালোকে যিহেতু আমি তিনিওটাৰে প্ৰেজেণ্ট ইনকাম পালোঁ, প্ৰেজেণ্ট ইনকাম পালোঁ আমি এৰ পালোঁ 15x/4 এণ্ড দেন বিৰ পালোঁ 6x আৰু চিৰ পালোঁ আমি 20x/3। গতিকে এই তিনিওটা আমি কি কৰিম, এই তিনিওটা প্ৰেজেণ্ট ইনকাম আমি যোগ কৰিম, তিনিওটা প্ৰেজেণ্ট ইনকাম আমি যোগ কৰি ইয়াত দেখাই আছোঁ। তিনিওটা প্ৰেজেণ্ট ইনকাম হ'ল 15x/4 + 6x + 20x/3, আৰু ইহঁতৰ টোটেল প্ৰেজেণ্ট ইনকামটো, টোটেল সিহঁতৰ এ বি আৰু চি তিনিওটাৰে লগ হৈ কিমান দিয়া আছে 7,8,8,0,0, এইটো দিয়া আছে সিহঁতৰ টোটেল ইনকাম। আৰু সিহঁতৰ ইণ্ডিভিজুৱেল ৰেচিঅ'কেইটা হ'ল, এৰ হ'ল 15x/4, বিৰ হ'ল 6x আৰু চিৰ হ'ল 20x/3। গতিকে এইখিনি আপোনালোকে কৰিলে পাব, মই স্পেচ কম কাৰণে আপোনালোকক মই ডাইৰেক্ট কৰি দিছোঁ, বেয়া নাপাব, আপোনালোকে নিজে কপিত কৰি চাব, যদি বুজি নাপায় মোক এইটো ফটো মাৰি কিনে মোক কমেণ্টত দিলে হ'ল, মই ট্ৰাই কৰিম। 12/197 = এনচাৰ হ'ব আপোনালোকে। এনচাৰ ইয়াত পাব এক্সৰ মান আপোনালোকে 4800, গতিকে এক্সৰ মানটো পালে আপোনালোকে 4800। এতিয়া আমি ইয়াৰ পৰা গোটেইকেইটাৰে ইণ্ডিভিজুৱেল ইনকামটো আমি পাব পাৰোঁ। আপোনালোকে চাব এৰ ইনকাম মই ওলাম, এৰ আমি পাইছিলোঁ যে 15x/4, গতিকে এৰ ইনকাম আমি পাইছিলোঁ কিমান 15x/4, গতিকে এক্স মানে আমি পালোঁ 4800, অৰ্থাৎ 4/15 × 4800, আৰু ইয়াৰ পৰা আমি পালোঁ 18000। ঠিক তেনেকৈ আপোনালোকে বিৰো ওলাব, বিৰ আছিল 6x, গতিকে 6×4800 = আপোনালোকে পাব 2880,0। ঠিক তেনেদৰে
সিরো আপনার হলালে পাব সির কি মান আছিল সির আছিল 20x বাই 3 ইকুয়াল টু টুয়েন্টি ইন্টু ফোর এইট ডাবল জিরো বাই থ্রি ইকুয়াল টু পালে থার্টি টু জিরো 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 এটা আপনার ইন্ডিভিজুয়াল রেশিও গোটেকটা পাই পাই গেলে মানে দি আছো লিখি কেনে ইয়াত এর আপনার প্রেজেন্ট ইনকাম পালে ওয়ান এইট জিরো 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 বির পালে টু এইট এইট জিরো জিরো এণ্ড চির পালে থ্রি টু জিরো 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 গতি এইখানে আপনার গোটেকটারে ইন্ডিভিজুয়াল ইনকামখিন পাই গেলে আর ঠিক তেদরে আপনার এইটু ম্যাথসটো মানে দেখাত বহুত ডর দীঘল আছিল কিন্তু ইমান টান নয় ম্যাথসটো গতি আপনার প্র্যাকটিস করলে এইটু ইজি হয়ে যাব আর ইয়াত দিছিলে যে ইয়াত দিছিলে রেশিও অফ দ্য ইনকাম অফ এ বি এ বি এণ্ড সি এ বি এণ্ড সি এ এ বি এণ্ড সি আর ইয়াত দিয়া আছে আপনার সাব যে রেশিও অফ দ্য ইনকাম এ বি সি লাস্ট ইয়ার ওয়াজ থ্রি ইস টু ফোর ইস টু ফাইভ দিয়া আছে মানে এ বি সির রেশিও দিয়া আছে থ্রি থ্রি ফোর এণ্ড ফাইভ তারপর ইন্ডিভিজুয়াল ইনকামটা দিয়া আছে ফোর ইস টু ফাইভ টু ইস টু থ্রি এণ্ড থ্রি ইস টু ফোর রেসপেক্টিভলি তাই আপনার প্রথমে ধরে লোক যদি রেশিও দিয়ে থাকে এনেকি আপনার ধরে লোক থ্রি এক্স ফোর এক্স এণ্ড ফাইভ এক্স তারপর আপনার যেহেতু লাস্ট ইয়ারও দিয়া আছে গতি ফাইভ বাই ফোর থ্রি বাই টু এণ্ড ফোর বাই থ্রি এনেকে আপনার রিভাইজ করে কেনে এই ইন্ডিভিজুয়াল যোনকিটা রেসপেক্টিভ রেশিও আছে সেইকিটা অল্প মাল্টিপ্লাই করো তারপর সেই মাল্টিপ্লাই করা যোনকিটা আছে আপনার মান পাব ফিফটিন এক্স বাই ফোর প্লাস সিক্স এক্স প্লাস টুয়েন্টি এক্স বাই থ্রি এইকেইটা যোগ করো আর ইকুয়াল টু আপনার ডি ডক সেভেন এইট এইটু সেভেন এইট সেভেন এইট এইট জিরো জিরো এইটু আপনার বহাই দাও তারপর আপনার এক্সর মান পাব ফোর এইট জিরো জিরো দেন আপনার কি করো এর প্রেজেন্ট ইনকামটা আপনার পাব ফিফটিন এক্স বাই ফোর এক্স মানে আমি কি পালো ফোর এইট ফোর এইট জিরো জিরো গতি এইটা আপনার মাল্টিপ্লাই করলে পাব ওয়ান এইট জিরো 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 তাহলে দেন সিক্স এক্স হল আপনার সিক্স ইন্টু ফোর এইট জিরো জিরো মাল্টিপ্লাই করলে টু এইট এইট জিরো জিরো দেন থার্ড পাব টুয়েন্টি বাই থ্রি ইন্টু ফোর এইট জিরো জিরো ইকুয়াল টু থ্রি টু জিরো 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 আপনার এই এনসারটা পাই গেলে এটা মানে নেক্সট এটা আর কোশ্চন এটা দিম আর চাই থাকব আপনার মানে আর কোশ্চন দিয়ে এইবিল এনেকা ধরনের ম্যাচ আহি যায় আর এইবিল ম্যাচে আমি যদি প্র্যাকটিস নকরো আমি এড়িবলগা হয়ে যায় গতি আপনার এইটু ভিডিও চার আগে আপনার মোট প্রিভিয়াস ভিডিওকটা চাই লোক আপনার বুঝি পাব মানে বেসিকখিন ভালকি ডিসকাশ করে দিছো গতি সিরিয়ালি আপনার মানে ভিডিও চাই দিলে আপনার বুঝি পাব এটা মানে নেক্সট কোশ্চনটা মানে আগবাইছো ইয়াত কোশ্চনটা দিয়া আছে টু আইডেন্টিক্যাল ভেসেলস এ এন্ড বি কন্টেন মিক্সার্স অফ মিল্ক এন্ড ওয়াটার ইন দ্য রেশিও ফোর ইস টু ফাইভ এন্ড ফাইভ ইস টু ওয়ান রেসপেক্টিভলি ইন হোয়াট রেশিও শুড কোয়ান্টিটিস অফ মিক্সার বি টেকেন ফ্রম এ এন্ড বি টু ফর্ম এ মিক্সার ইন হুইচ মিল্ক টু ওয়াটার ইজ ইন দ্য রেশিও ফাইভ ইস টু ফোর ইয়াত আপনার দুটা আইডেন্টিক্যাল ভেসেল এ এন্ড বি সেই দুটাই তখন সেই দুটাই মিক্সার মিল্ক আর ওয়াটারের একটা মিক্সার লৈছিল ভেসেলস মানে থা আছে এ এন্ড বি দুটা ভেসেলস মানে দুটা আইডেন্টিক্যাল ভেসেলস মানে থা আছে মিল্ক আর ওয়াটারের মিক্সার আর সেই মিক্সার দুটা রেশিও দিয়ে আছে এ আছে ফোর বাই ফোর ইস টু ফাইভ আর বি আছে ফাইভ ইস টু ওয়ান গতি আপনার ইয়াত এইখানে পাই গেলে এটা আপনার ইয়াত দেখা আছে যে ইন হোয়াট রেশিও শোড কোয়ান্টিটিস অফ মিক্সার বি টেকেন ফ্রম এ এন্ড বি টু ফর্ম এ মিক্সার ইন হুইচ টু ওয়াটার টু মিল্ক টু ইন হুইচ মিল্ক টু ওয়াটার ইজ ইন দ্য রেশিও ফাইভ ইস টু ফোর এটা দিয়া আছে যে কি কোনটো রেশিওর কোয়ান্টিটির মিক্সার ললে এই এ আর বির মিক্সারটো সেই এ আর বির যে মিক্সার আছে তার মিল্ক আর ওয়াটার মিল্ক টু ওয়াটারের যে মিক্সার রেশিও হবো সেটা ফাইভ ইস টু ফোর হবো গতি ইয়াত আপনার রেশিও একটা রেশিও খুঁজেছে একটা রেশিও বিচারিছে গতি ইয়াত রেশিওটা মানে আপনার বুঝাই দিয়েছো কেনকা হবো প্রথমতে আপনার ইয়াত ধরে লব যে মিল্কর রেশিওটো কি আছে মিল্কর রেশিওটো ইয়াত দিয়া আছে আপনার ফোর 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 ইস টু ফাইভ আর ওয়াটারের রেশিও আছে মিল্ক আর মিল্কর রেশিও ধরে লব মিল্কর রেশিওটো টোটেল আপনার পাব কি ইয়াত
4 আছে প্রথমটো আছে 4 আৰু a ৰ আছিল 4 মিল্কৰ ৰেচিও a ৰ আছিল 4 এণ্ড b ৰ আছিল 5 আৰু ওয়াটাৰ আছে a ত আছে 5 আৰু b ত আছে 1 গটিকে এইখিনি আপোনালোকে মিল্ক আৰু ওয়াটাৰৰ আপোনালোকে ৰেচিওটো ওলাই লক তাৰ পিছত বাকিখিনি ওলাই যাব গটিকে মই আপোনালোকক কোৱেশ্চনটো যদি লিখা হৈছে মই ইয়াতলত মই মেথছটো মই কৰি দিছো আপোনালোকে চাই দিও यार अपन लोग क्या पहला मटे देखी बहुत जो मिल्क और मिल्क और अपन लोग क्या एट मिल्क और दूसरा रेशियो से पहला मटे ऐसे अपन लोग ए आरो बी ए तसे अपन लोग दिया से मिल्क और रेशियो फोर आरो बी तसे अपन लोग फाइव कोड के टोटल किमान है से अपन लोग है टू साउंड टोटल से ए प्लस बी कोड लगी मान है फोर प्लस नाइन कोड ले 9 হব গটিকে 8 মিল্ক কিমান আছে টোটাল টোটাল আমাৰ মিল্ক আছিল 9 লিটাৰ বুলি ধৰিলো মই যেটো মিল্কটো লিটাৰত কোৱান্টিটি কৰা হয় গটিকে 9 বুলি ধৰিলো 9 লিটাৰ আমাৰ মিল্ক আছিল টোটাল গটিকে আমি ভেছেল আছিল দুটা এ আৰু বি গটিকে এ ভেছেলত আমি দিলো 4 লিটাৰ আৰু বি ভেছেলত দিলো আমি 5 লিটাৰ গটিকে এ ভেছেলত আমি 9 ভাগৰ किमान होता किमान हम किमान परसेंट किमान रेशियो दिलो सारी परसेंट गोटी के एट अमार अहिल 4 बाय 9 लीटर मिल्क अमी ए भेसल और थलो आरो बी अमी ठीक तेने दर किमान होगा टोटल अमार किमान असेल 9 आरो अमी बी भेसल और गाने अमी 5 भाग रेशियो दिम गोटी के 5 बाय 9 एटो अमी मिल्क और रेशियो तो पाई गलो ठीक तेने दर अमी इतिया वाटर और रेशियो तो अमी उलाबो लगेबो एकनी आपन लगे मोर पॉज करी गने आपन लगे नोट डाउन करि लबो তেন ধৰে আমি ওয়াটৰ দিন ওয়াটৰ আপোনাক এ দিয়া আছে কিমান আৰু বি দিয়া আছে কিমান আপোনাক ক এ দিয়া আছে যে 5 আৰু বি দিয়া আছে কিমান 1 গটিকে টোটাল আমাৰ ওয়াটৰ কিমান আছিল 6 লিটাৰ এ আছিল কিমান 5 শতাংশ 5 ভাগ আমি 5 ৰেচিও 5 ৰেচিও আমি এ দিব লাগে গটিকে 5 ৰেচিও যদি হয় তেতিয়া হলে কিমান হ'ব টোটাল আছিল 6 লিটাৰ গটিকে আমি 5 লিটাৰ দিব লাগে 8 গটিকে 5/6 আৰু বি ৰেচিও কিমান হ'ব বি দিয়া আছে 1 লিটাৰ দিব লাগে গটিকে কিমান হ'ব 1/6 এটো হল বি ৰেচিও এটো হ'ব এ ৰেচিও গটিকে এইখিনি পালে এতিয়া আমি বাকিখিনি কৰিম বাকিখিনি কৈছে কি আপোনালোকে সাইড হ'ব বাকি আমাক আমাৰ মেইন যোনটো ওলাব লাগে সেইটো দিয়া আছে যে এটা ৰেচিও দিয়া আছে 5:4 গটিকে 5:4 যদি আমি মিল্ক আৰু মিল্ক টু ওয়াটাৰ আমি যদি ৰেচিও ওলাব লাগে 5:5:4 ৰেচিও যদি আমি বনাব লাগে মিল্ক আৰু মিল্ক টু ওয়াটাৰ তেতিয়াহ'লে আমি কিমান এ আৰু বি আমি মিক্সাৰ ভৰাব লাগিব কিমান কোৱান্টিটি আমি মিক্সাৰ আৰু এ আৰু বিৰ পৰা আমি ল'ব লাগিব টেকেন ফ্ৰম এ এণ্ড বি টু ফৰ্ম এ মিক্সাৰ এইটো দিয়া আছে যে এ আৰু বিৰ কিমান কিমান আমি ৰেচিও কিমান ৰেচিও আমি কোৱান্টিটি ল'লে এ এৰ পৰা আৰু বিৰ পৰা আমি কিমান ৰেচিও কোৱান্টিটি ল'লে আমাৰ ৰেচিঅ'টো মিল্ক টু ৱাটাৰৰ ৰেচিঅ' হ'ব 5:4 গতিকে আমি এইটো কৰিব লাগিলে আমি ইয়াত কৰি দেখাইছোঁ আপোনালোকে প্ৰথমতে ওপৰত বহাই ল'ব মিল্ক টু ৱাটাৰ দিছে গতিকে আপোনালোকে ওপৰত মিল্কৰ ৰেচিঅ'টো আপোনালোকে লিখি লওক ইয়াত প্ৰথমতে ৰেচিঅ'টো আপোনালোকে কৰি লওক 4/9 প্লাছ 5y/6 ইয়াত আমি ৱাই কিয় ধৰিলোঁ ইয়াত দিয়া আছে যে ৰেচিঅ' দিয়া আছে আপোনালোকক এটা আমি ৰেচিঅ' আমি ধৰি ল'ব লাগিব ধৰি ল'ব লাগিব যে এ আৰু বিৰ ৰেচিঅ' কিমান আছে এ আৰু বিৰ ৰেচিঅ' আমি ধৰি ল'লোঁ যে 1:y গতিকে 1:y মানে কি হ'ল প্ৰথমটোত আমাৰ এ আৰু এ ভেচেলত আমাৰ 1:y বুলি ধৰি ল'লোঁ এ আৰু বিৰ ৰেচিঅ' আমি 1:y বুলি আমি ল'লোঁ গতিকে ইয়াত যিহেতু 1 আছে গতিকে 1:4/9 এইটোৱে থাকে গতিকে ইয়াৰ লগত কি হ'ব 5/6 কিন্তু 5y হৈ গ'ল ঠিক তেনেকৈ তলতো আমি যোনটো সেই আছিল ৱাটাৰৰ আছিল ৱাটাৰ ৰেচিঅ'টো আমি 5/9 আৰু ইয়াতো আমি 1 দিলোঁ এইটোতো এ হৈ থাকিব গতিকে প্লাছ 5/6 মানে কি আছিল 1/6 আছিল গতিকে ইয়াত ৱাই পূৰণ কৰাৰ লগে লগে 5/6 আৰু ইয়াত আমি দেখাই দিছোঁ যে আমি ধৰি ল'ব লাগিব এইখিনি কৰাৰ আগতে এ আৰু বিৰ পৰা আমি 1:y ৰেচিঅ' লৈছোঁ আৰু 1:y ৰেচিঅ' লওঁতে আমি পালোঁ 5:4
আর হে 5:4 পাব লাগিলে আমি কিমান রেশিও দিম হেতু আমি ধরে লৈছো যে 1:y রেশিও আমি দিলে 5:4 রেশিওর আমি অ্যামাউন্ট আমি মিল টু ওয়াটার আমি রেশিও পাই যাম গটিকে এইখিনি করিব লাগিলে আপনা লগে ঠিক এনেকে বহাই লব আর ইয়াত মই y যে ধরেছো আপনা লগে ইয়াত x ধরিব পারে বা z ধরিব পারে বা z কোন ধরিব পারে a b এর বাহিরে বাকি z কোন বহাব পারে আর ইয়াত মই 1 দেয়ার কারণ তো হল কি ইয়াত যদি মই এটা x বহাই দিও আর ইয়াত যদি মই y বহাই দিও তেতিয়া হলে আপনা লগে x আর y দুটা মান দুটা আপোনালোকে লাস্টত ইয়াত উলাব নোৱাৰিব নোৱাৰিব সেই কাৰণে মই এটাই ধৰিছো হয়তো x ধৰক নহয় y ধৰক এটাই আপোনালোকে ধপক ধৰিব আৰু এটা সংখ্যা ধৰিব এনেকে মই প্ৰথমতে 1 ধৰিছো ঠিক তেনেদৰে বিষয়তে মই y ধৰিছো প্ৰথমতে ধপক বিষয়তে মই ধপক ধৰিছো ঠিক তেনেকে আপোনালোকে ধৰি লব এনেকে এনেকুৱা ধৰণৰ মেথছত এতিয়া মই বাকিখিনি কৰি দিছো ইয়াত আমাক ৰেশিও দিছে যে টার্গেট ৰেশিও দিয়া আছে 5/4 এটো হল টার্গেট রেশিও বলে কয় হয় এইটো টার্গেটত আমি রেশিওখিনি উলাব লাগিব এইখিনি আপোনালোকে ক্যালকুলেশন করে মই দেখাই আছো তলত এইখিনি আপোনালোকে করিলে পাব 8 + 15y / 10 + 3y = 5/4 এতে আপোনালোকে এইখিনি বজ্রপূরণ করে দিব বজ্রপূরণ করে দিলে 4 × 8 + 15y = 5 × 10 + 3y এইখিনি করার পর লাস্টত আপোনালোকে পাব 45y = 18 গতিকে আপোনালোকে y এর মান ইয়াত ওলাই দেখাইছো y = আপোনাৰ পাব 2/5 ইয়াৰ গটিকে আমি ৰিকোয়ার্ড ৰেশিও তবালো ৰিকোয়ার্ড ৰেশিও হল 1:y আছিল গটিকে y ৰ মান আমি পালো y 1:2/5 গটিকে ভগ্নাংশত আছে ভগ্নাংশটো আমি ভাঙি দিম এটো কি হ'ব 5:2 এটো হল আমাৰ ৰিকোয়ার্ড ৰেশিও এটো ৰেশিও যদি আমি মিল্ক টু ওয়াটার আমি যদি 5:2 লও তেতিয়া হলে আমি কোনটো টার্গেট রেশিও আমি পাম টার্গেট রেশিও পাম আমি 5:4 ওটিকে এটো হল আপোনালোকৰ আনসার আৰু এনেকুৱা ধৰণৰ ম্যাথছ আপোনালোকক বহুতে অহা দেখা যায় আৰু এটো ম্যাথছ এসবিআই আহিছিল আৰু প্ৰিভিয়াস কোৱেশ্চন মুকছ প্ৰিভিয়াস এক্সাম বিলাকত এসবিআই পিওট আহিছিল 2012 ত ওটিকে এটো খুবই ইম্পৰটেন্ট আৰু ঠিক তেনেকে আপোনালোকক আৰু আছে মিল্কৰ আৰু ওয়াটারৰ ওপৰত এনেকুৱা কোৱেশ্যন গতিকে মই দেখাই আছো আৰু চাই থাকক এইকেইটা নেক্সট কোৱেশ্যন মই আৰু এটা দিছোঁ তাৰপিছত মই আপোনালোকক এটা নিজে প্ৰেক্টিছ কৰিব দিম সেইটো আপোনালোকে মোক কমেণ্ট কৰি জনাব এনচাৰটো নেক্সট ভিডিঅ'ত মই অহাকালি মই ট্ৰেইনছৰ ওপৰত প্ৰব্লেম অন ট্ৰেইনছ মই আলোচনা কৰিম গতিকে তেতিয়া দিলেও মোৰ একো প্ৰব্লেম নাই মই যেতিয়াই আপোনালোকে কমেণ্ট কৰি জনাব তেতিয়াই মই আপোনালোকক মই ৰিপ্লাই দিম কোৱেশ্যনটো দিয়া আছে এ পট কণ্টেইনছ 81 liters অফ পিয়'ৰ মিল্ক দেন 1/3 অফ দ্য মিল্ক ইজ ৰিপ্লেচ বাই দ্য চেম এমাউণ্ট অফ ৱাটাৰ এণ্ড এগেইন 1/3 অফ দ্য মিক্সাৰ ইজ ৰিপ্লেচ বাই ডেট এমাউণ্ট অফ ৱাটাৰ ফাইণ্ড দ্য ৰেচিঅ' অফ মিল্ক এণ্ড ৱাটাৰ ইন দ্য নিউ মিক্সাৰ মানে এটা পাত্ৰত দিয়া আছে 81 liters পিয়'ৰ মিল্ক আৰু সেই পিয়'ৰ মিল্কখিনিৰে 1/3 মিল্ক ৰিপ্লেচ কৰিছে ৱাটাৰেদি সেই এমাউণ্টেদি চেম এমাউণ্টেদি ৱাটাৰেদি তেওঁ ৰিপ্লেচ কৰিলে গতিকে সেই মানুহজনে ৰিপ্লেচ কৰিলে তাৰপাছত তেওঁ আৰু এবাৰ মানে এই ছেকেণ্ড টাইম হ'ব আৰু এবাৰ তেওঁ 1/3 মিক্সাৰ তেওঁ ৰিপ্লেচ কৰিলে চেম এমাউণ্ট অফ এমাউণ্ট মানে বাই ডেট এমাউণ্ট মানে সেই আগতে প্ৰথমবাৰ যিটো এমাউণ্টত তেওঁ ৱাটাৰখিনি ৰিপ্লেচ কৰিছিলে মিল্কটোৰ লগত ৱাটাৰটো ৰিপ্লেচ কৰিছিলে ঠিক তেনেদৰে ছেকেণ্ড টাইমো চেম এমাউণ্টতে তেওঁ ৰিপ্লেচ কৰিলে গতিকে তাত সেই পিয়'ৰ মিল্কখিনিত সেই পিয়'ৰ গাখীৰখিনিত এতিয়া এইখিনি কৰা হোৱাৰ পাছত ৰিপ্লেচ কৰা হোৱাৰ পাছত দুবাৰকৈ ৰিপ্লেচ কৰা হোৱাৰ পাছত মিল্ক আৰু মিল্ক পিয়'ৰ মিল্কখিনি লগত পানী মিক্স হৈ থাকিল গতিকে এতিয়া আমাক ওলাব দিছে যে এই গোটেইখিনি কাম হৈ যোৱাৰ পাছত সেই পাত্ৰটোত থকা লিকুইডখিনিৰ
মিল্ক আৰু ৱাটাৰ ৰেচিঅ' কিমান আছে? গতিকে আপোনালোকে প্ৰথমতে কোৱেশ্যনটো নোট ডাউন কৰি লওক, মই এইখিনি মই আপোনালোকক বুজাই আছোঁ। এইটো আপোনালোকে পজ কৰিও কপিত লিখি ল'ব পাৰে, নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ গৈ থাকে। ঠিক আছে, মই ইয়াত বুজাই আছোঁ। এতিয়া আপোনালোকে ধৰিব যে টোটেল কোৱান্টিটি অফ লিকুইড ইন এ কণ্টেইনাৰ অৰ এ পট, এইটো আপোনালোকে ধৰি ল'ব এক্স বুলি। এক্স ইউনিট আপোনালোকক কণ্টেইনাৰটোত, এই কণ্টেইনাৰটোত আপোনালোকক এক্স লিটাৰ দিয়া আছে লিকুইড। এই এক্স লিটাৰ যিটো লিকুইড আছে, এই লিকুইডখিনিত আপোনালোকক এই এক্স লিটাৰ যিটো আছে ইয়াত ভৰি আছে, এই এক্স লিটাৰ যি আপোনালোকৰ লিকুইড ভৰি আছে ইয়াতে, এই লিকুইডখিনিৰ পৰা তেওঁ মানুহজনে ৱাই ইউনিটত তেওঁ তাৰ পৰা লিকুইডখিনি লৈ আহিব। ইয়াৰ পৰা ৱাই ইউনিটত তেওঁ লিকুইডখিনি লৈ আহিব। ৱাই ইউনিটত মানে তেওঁ যদি ইয়াত যদি থাকে, ধৰা হ'ল যে এই পাত্ৰটোত আছে 10 লিটাৰ লিকুইড, এই 10 লিটাৰ লিকুইডৰ পৰা তেওঁ প্ৰথমতে 1 লিটাৰ মানে কিমান, এই ৱাইটো মই ধৰি ল'লোঁ, 1 লিটাৰ তেওঁ লিকুইড লৈ আহিব। আৰু লৈ আহি তেওঁ নেক্সট টাইম কি কৰিব, ইয়াত পানী তেওঁ মিলাব ছেম এমাউণ্টতে, যিমান তেওঁ সেই ৱাই এমাউণ্টতে তেওঁ লৈ গৈছিল, আৰু সেই ৱাই এমাউণ্টতে তেওঁ পানী ভৰাব। এইটো প্ৰথমবাৰ কৰিলে নেক্সট টাইম তেওঁ আৰু ইয়াত পানী দিব, আৰু ইয়াত পানী দিব তেওঁ সেই ছেম ৱাই এমাউণ্টতে, আৰু তাৰপাছত তেওঁ পুনৰবাৰ তেওঁ তাৰ পৰা সেই লিকুইড তেওঁ ৰিপ্লেচ কৰিব ৱাই এমাউণ্টত। অৰ্থাৎ তেওঁ প্ৰথমবাৰ তেওঁ ইয়াৰ পৰা গাখীৰ লৈ যাব ৱাই এমাউণ্টত, তাৰপাছত তেওঁ পানী দিব, তাৰপাছত তেওঁ আকৌ গাখীৰ লৈ যাব, তাৰপাছত তেওঁ আকৌ পানী দিব। গতিকে এইখিনি আমি ধৰি ল'লোঁ। আমি প্ৰথমতে আমি এটা সূত্ৰ এটা পাম, সূত্ৰটো আপোনালোকে কপিত লিখি থ'ব। সূত্ৰটো মই দি আছোঁ, সূত্ৰটো হ'ল প্ৰথমতে আমি ধৰি ল'লোঁ, প্ৰথমতে আছিল কি আমাৰ ইয়াত এক্স এমাউণ্ট অফ আমাৰ লিকুইড আছিল, গতিকে এই এক্স টোটেলৰ পৰা আমি এই ৱানটো সূত্ৰমতে আহি যায়, ৱানটো সূত্ৰমতে আহিছে, আৰু ইয়াত মাইনাছ দিব লাগিব যিহেতু ইয়াৰ পৰা লিকুইডখিনি গুচোৱা হৈছে, এইখিনি পিয়'ৰ হৈ থকা নাই। গতিকে আমি কিমান কি লিকুইড ইয়াৰ পৰা, কিমান এমাউণ্ট অফ লিকুইড ইয়াৰ পৰা আমি নিছিলোঁ, এইটো আছিল ৱাই এমাউণ্ট অফ আমি লিকুইড ইয়াৰ পৰা নিছিলোঁ। ক'ৰ পৰা নিছিলোঁ, আমি এক্সৰ পৰা নিছিলোঁ, আৰু কিমানবাৰ নিছিলোঁ সেইটো আমি নাজানো, গতিকে এন বুলি দিলোঁ। আমি ধৰা হ'লেতো নাজানো, কিন্তু আমি এতিয়া আমি ইয়াত আমাৰ কোৱেশ্যনটোত ভাল কি, আমাৰ কোৱেশ্যনটোত দিয়া আছে যে দুবাৰ নিয়া বুলি দিয়া আছিল, গতিকে ইয়াত এনটো জেগাত আমাৰ টু আহি যাব। এইটো পিছত হ'ব বাৰু, মই এইটো আপোনালোকক যাতে পিছতো যদি এনেকুৱা ধৰণৰ প্ৰব্লেম আহে, আপোনালোকে এই সূত্ৰটো আপোনালোকে নোট ডাউন কৰি থওক, এইটো মনত ৰাখি থ'ব, মুখস্থ কৰি থ'ব। আৰু ইয়াতে আপোনালোকে এনেকুৱা কোৱেশ্যন আহিলে আপোনালোকে এই উত্তৰটো ইউজ কৰিব। ইয়াত দিয়া আছে যে, মই আৰু আকৌ এবাৰ কৈ দিছোঁ যে ইয়াত দিয়া আছে, এই পদটোত দিয়া আছে টোটেল লিকুইড আছে এক্স, আৰু ইয়াৰ পৰা ৱানটো আপোনালোকে যিহেতু ইয়াৰ পৰা লিকুইডখিনি, এই এক্স কোৱান্টিটি যিটো লিকুইড আছে, এই কোৱান্টিটি লিকুইডটো যিহেতু ইয়াত ওলোটা পলোটা হ'ল, ইয়াৰ পৰা ৱাই লৈ যোৱা হ'ল আৰু ইয়াত ৱাই ঢালি দিয়া হ'ল, গতিকে ইয়াত পিয়ৰ এইখিনিৰ পৰা আমি ৱান বুলি কৰি ধৰি কেনে ৱান মাইনাছ এইটো আহি যাব সূত্ৰমতে, ৱান মাইনাছ কিমান নিছিল, ৱাই এমাউণ্টত নিছিল, নি কেনে কিমান, ক'ৰ পৰা নিছিল, এক্সৰ পৰা নিছিল, আৰু ইয়াতে সেই এন এমাউণ্টত এন টাইমছ নিছিল তেওঁ। এইখিনি হ'ল, এতিয়া আপোনালোকে সূত্ৰটো পালে, বোধহয় বহুতৰে চাগে এইটো সূত্ৰ আগতেও পাইছিল, তেওঁলোকে বাৰু তেওঁলোকৰ কথা নাই, যোনবিলাকে পোৱা নাই এই সূত্ৰটো তেওঁলোকে নোট ডাউন কৰি থ'ব, এইটো পিছত আপোনালোকে কামত আহিব। আৰু এতিয়া মই বাকীখিনি কৰি দি আছোঁ, সূত্ৰটোতো হৈ গ'ল। এতিয়া আমি ইয়াত পাম এতিয়া আমি ইয়াত ওলাব লাগিব যে কোৱান্টিটি অফ মিল্ক ৰিপ্লেচ ইটছ টাইম, প্ৰত্যেক টাইমত তেওঁ কিমান, সেই 81 লিটাৰ মানে সেই পদটোত যিটো 81 লিটাৰ আছিল তাৰ পৰা তেওঁ 1/3হে তেওঁ ৰিপ্লেচ কৰিছিল, গতিকে ইটছ টাইম মানে প্ৰত্যেক টাইমত তেওঁ কিমান লিটাৰ তেওঁ ৰিপ্লেচ কৰিছিল, অৰ্থাৎ
এই 81 এই পাত্রটো যেটো আছে 81 লিটার তাৰ পৰা তো প্ৰথম ফাস্ট ইচ মানে দুইবাৰে তো সেম আমাৰ নিছিল গতি ইয়াৰ মানে কিমান লিটাৰ কৈ নিছিল আমি ইয়াত এটা হেই এটা ইয়াৰ পূৰ্ণাংক হে পাইছো যে 1/3 দিছিল গতি 1/3 মানে 81 অৰ 1/3 মানে কিমান হ'ব হেইটো আমি উলাব লাগিব এটো উলাব আগতে আপোনালোকে কি কৰিলবা যেটো 1/3 দিয়া আছে 1/3 অফ 81 এটো আপোনালোকে উলাই লব এটো 1/3 অফ 81 কিমান হ'ব এইখিনি যদি কৰে আপোনালোকে পাব 27 এটো বলে গটিকে আমি গম পালো যে 27 লিটার কই দুবাৰ তেও রিপ্লেস কৰিছিল ইয়াত কাকেৰখিনি লগত ওয়াটাৰ গটিকে এতিয়া আমি পাম তাৰ পিছত আমি বাকিখিনি আমি ওলা মাৰো এইখিনি মই দেখাই আছো সাইড ইয়াত চাব এতিয়া আমি ধৰি ললো যেহেতু এক্স আছে এক্স আমি টোটেল বলে ধৰিছিলোঁ এক্স মানে হ'ল আমি 81 পালোঁ আৰু ওয়াই টাইম ওয়াই লিটাৰত তেওঁ নিছিল কিমান কৈ নিছিল 27 কৈ আৰু কেইবাৰ নিছিল টাইম এইটো আমি দুবাৰ পালোঁ গতিকে আমাৰ সূত্ৰটো কি আছিল সূত্ৰটো আছিল এক্স ওৱান মাইনাছ ওৱাই বাই এক্স হোল ইনটু এন এইটো হৈছিল সূত্ৰ গতিকে ইয়াৰ পৰা আমি সূত্ৰটোৰ পৰা আমি এতিয়া কৰি দিছোঁ আপোনালোকে চাওক এক্স মানে পালোঁ 81 ইনটু ওৱান মাইনাছ 27 বাই 81 এইটো 2 আৰু ইয়াত এইখিনি কৰক কৰিলে মই আপোনালোকে কেলকুলেশ্যন কৰিলে গম পাব ইয়াত মানটো ওলাব 81 ইনটু 2 বাই 3 বাই 2 টাইমছ এইখিনি মই কৰি দিলোঁ বহুতে এইখিনি অলপ পাজল লাগিব পাৰে ইয়াত ওলাব 81 ইনটু 4/9 এইখিনি কৰালে 36 লিটাৰ ওলাই গ'ল এতিয়া প্ৰথমতে আপোনালোকে পালে সেই নতুন মিক্সাৰটোত মিল্কৰ ৰেচিঅ'টো পাই গ'লে কিমান আছে 36 লিটাৰ এতিয়া আমি ৱাটাৰৰ ৰেচিঅ' ল'ম গতিকে যিহেতু ইয়াত আমি আমি 36 লিটাৰ আমি ৱাটাৰ ইয়াত এড হৈছে বুলি আমি গম পালোঁ 81 লিটাৰত 36 নিউ মিক্সাৰত 81 লিটাৰৰ টোটেল যিটো পটটোত 81 লিটাৰ আছে লিকুইড গতিকে 81 লিকুইডত আমি 36 লিটাৰ আমি কি পালোঁ গাখীৰ পালোঁ এতিয়া আমি ইয়াত পানী কিমান আছে এইটো গম পাব জানিব লাগিলে আমি ইয়াত 81ৰ পৰা 36 লিটাৰ মাইনাছ কৰিলে আমি পাম 45 লিটাৰ গতিকে আমি ৰেচিঅ' কি পালোঁ ৰেচিঅ' আমি পালোঁ 36:45 অৰ্থাৎ 4:5 এইটো আমাৰ মিল্ক আৰু ৱাটাৰৰ ৰেচিঅ' আমি ওলাই ল'লোঁ আৰু এনেকৈয়ে আপোনালোকে বাকীখিনিও কৰি যাব আমি পিয়'ৰ লিকুইডৰ আমি প্ৰথমতে এই যোনটো সেই আছিল ফৰ্মুলা দিছিলোঁ এক্স হোল ইনটু ওৱান মাইনাছ ৱাই বাই এক্স হোল এন এইটো আপোনালোকে সেইটোৰে আপোনালোকে তাত যিহেতু তাত পিয়'ৰ মিল্ক আছিল গতিকে পিয়'ৰ মিল্কৰ চলুচনৰ আপোনালোকে তাত এনচাৰটো পাই গ'লে 36 লিটাৰ তাৰপাছত আমি ৱাটাৰতো তাৰ পৰা আমি পাব পাৰোঁ যে 81 মাইনাছ 36 কৰি দিলে আপোনালোকে 45 ওলাই যাব সেইটো হ'ব ৱাটাৰ হ'ব যিহেতু ৱাটাৰখিনি পিছতহে কৰা হৈছিল এইটো বহুতৰে পাজল লাগিব পাৰে যে 36 লিটাৰটোতো আগতে কৈ নিদিলে আগতে এইটো 36 লিটাৰটো চাগে ৱাটাৰহে হ'ল হয় গতিকে মই ইয়াত বুজাই দিছোঁ কি আপোনালোকক যিহেতু প্ৰথমতে পটটোত 81 লিটাৰে ৱাটাৰ সেই আছিল মিল্ক আছিল পিয়'ৰ মিল্ক আছিল গতিকে প্ৰথমটো আমি মিল্ক বুলিয়ে ধৰি ল'ম প্ৰথম আমি ফৰ্মুলাটো মিল্কৰ কাৰণে কৰিছোঁ বুলি ধৰি ল'ব লাগিব ৱাটাৰৰ কাৰণে নহয় ৱাটাৰটো যিহেতু আমি পিছতহে আমি তাত মিক্স কৰিলোঁ গতিকে আমি সেই যিটো আমি সেই ফৰ্মুলাটো ইউজ কৰি আমি যিটো মান পাম সেইটো আমি মিল্ক বুলিয়ে ধৰিম আৰু সেই যিটো মান পাম সেই মানটো আমি টোটেল মানটোৰ পৰা ডিভাইড কৰিলে যিটো পাম সেইটো আমি ৱাটাৰ বুলি ধৰিম গতিকে ইয়াত আমি এনচাৰ কাৰেক্ট এনচাৰটো পালোঁ 4:5 গতিকে এইটো আছিল আজিৰ লাষ্ট কুৱেশ্যন আৰু এতিয়া মই আপোনালোকক এটা প্ৰেক্টিচৰ কাৰণে মই কুৱেশ্যন দিছোঁ সেইটো আপোনালোকে মোক কমেণ্ট কৰি জনাব কি হয় আৰু অহাকালি মই এনচাৰটো সেইটোৰ এনচাৰ মই কৈ দিম আৰু আপোনালোকে যদি টানো পায় কিবা ইয়াতে এইকেইটা আজি শিকাই দিয়াকেইটাত যদি আপোনালোকে কিবা প্ৰব্লেম পায় মোৰ এই ভিডিঅ'টোৰ তলতে আপোনালোকে
ফটো মাৰি বা স্ক্ৰীনশ্বট মাৰি কিনে আপোনালোকে মোক দি দিব, যিহেতু মই এইখিনি বুজি পোৱা নাই, মই আপোনালোকক বুজাই দিম। তো এইখিনিয়ে ঠিক আছে, মই এতিয়া নেক্সট কুৱেশ্যনটো মই আপোনালোকক দি আছোঁ, এইটো আপোনালোকে চাব আৰু প্ৰেক্টিচ কৰিবলৈ ট্ৰাই কৰিব। ইয়াত কুৱেশ্যনটো দিয়া আছে 33630 আৰ ডিভাইডেড এমং এ বি চি ইন চাচ এ মেনাৰ ডেট দ্য ৰেচিঅ' অফ দ্য এমাউণ্ট অফ এ টু ডেট অফ বি ইজ 3:7 এণ্ড দ্য ৰেচিঅ' অফ দ্য এমাউণ্ট অফ বি টু ডেট অফ চি ইজ 6:5 দ্য এমাউণ্ট অফ দ্য মানি ৰিচিভ বাই বি ইজ। এইটো আপোনালোকক যে দিছে যে 33,630 ৰুপিজ বুলি ধৰিলোঁ, এইখিনি ৰুপিজ তিনিটা ৰেচিঅ'ৰ ওপৰত তেওঁলোকে তিনিটা এ বি চি তিনিটা মানুহ বুলি ধৰিলোঁ, তিনিটা মানুহ এ বি চিৰ ওপৰত তেওঁ ডিভাইড কৰিছে আৰু ডিভাইড কৰি তেওঁলোকৰ মাজত এটা ৰেচিঅ'ত তেওঁলোকে ডিষ্ট্ৰিবিউট কৰি দিছে। এ আৰু বিৰ ৰেচিঅ' দিছে 3:7, ঠিক তেনেদৰে আৰু এটা ৰেচিঅ' তেনেকৈ বি টু চি ৰেচিঅ' দিছে 6:5, ঠিক এনেকৈ কৰিলে তেওঁলোকে এ বি চিৰ ৰেচিঅ'খিনি এইখিনি দি দিলে, গতিকে এইখিনি কৰিলে তেওঁলোকে এ বি আৰু চি কিমানকৈ পাব সেইটো আপোনালোকে ওলাব লাগে। গতিকে ইয়াত কুৱেশ্যনটো দিয়া মতে ইয়াত এ আৰু চিৰ মান ওলাব নালাগে, বিৰ আপোনালোকে মানটো ওলাই দিলে হ'ল। এইটো আপোনালোকে প্ৰেক্টিচ কৰিবলৈ ট্ৰাই কৰক, এইটো মোক যদি বুজিও পোৱা নাই বা যদি প্ৰেক্টিচ কৰি আপোনালোকে এইটো মানটো ওলাব পৰা নাই তেতিয়াহ'লে আপোনালোকে মোক কমেণ্ট কৰি জনাওক, মই নেক্সট ভিডিঅ'ত এইটোৰ কাৰণে অলপমান হ'লেও টাইম উলিয়াই মই আপোনালোকক মেথছটো কৰি দিম। আৰু ঠিক আছে, আপোনালোকে আজি এইখিনি ভিডিঅ' মই এতিয়াই সমাপ্ত কৰিলোঁ আৰু মোৰ আগৰ ভিডিঅ'কেইটা মোৰ চাই যাব। আৰু তাৰ আগতে মই আৰু এটা কথা কৈছিলোঁ, মোৰ আন এটা চেনেল মোৰ তাত ডিস্ক্ৰিপশ্যনত মই লিংকটো দি দিম, আপোনালোকে তাত আজি বা কালিৰ মানৰ ভিতৰতে আপোনালোকে তাত বিজ্ঞানৰ ওপৰত কিছুমান নোটছ পাব বা তাত মই অলপমান বুজাই দিম বিজ্ঞানৰ ওপৰত, জীৱ বিজ্ঞানৰ ওপৰত দিম। আৰু তাত আপোনালোকে যোনবিলাক এতিয়া বৰ্তমানটো লকডাউন চলি আছে, গতিকে যোনবিলাক ষ্টুডেণ্টে ঘৰতে আছে পঢ়িব পৰা নাই তেওঁলোকৰ কাৰণে মই ইয়াত ভালকৈ প্ৰিপাৰেশ্যন আগবঢ়াম। আৰু স্পেচিয়েলি তাত হাই ছেকেণ্ডেৰী ছায়েন্সৰ পৰা মই আপ টু বি এছ চিলৈকে মই প্ৰথমতে দিবলৈ ট্ৰাই কৰিম, গতিকে তেওঁলোকে যিমান পাৰে মোৰ ভিডিঅ'খিনি চাবলৈ ট্ৰাই কৰক। আৰু ইয়াত অসমীয়াতে মই বুজাম গোটেইখিনি, আৰু মেইন মেইন টাৰ্মবিলাকতো ইংলিছতে ক'ব লাগিব, গতিকে অসমীয়াত বুজাই আপোনালোকক ভালকৈ মই শিকাবলৈ ট্ৰাই কৰিম। গতিকে আজি এইখিনিতে সমাপ্ত কৰিলোঁ, গতিকে থেংক ইউ। মোৰ ভিডিঅ' ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লাইক কৰিব। জয় অসম।